नमस्कार मैं मुन्मिये मोर आन एटी भिडिओलै सकलोके स्वागतम जनाइछो। आजि बनाइछिलो पियाजर चटनी आरो जि हकले चटनी खाय भाल पाय पियाज खाय भाल पाय तेउलुके ए चटनी बिद खाबो पारिबो। जेहेतु मय खाय भाल पाउ ए चटनी बिद भाबिलु आपनालोकरो भाल लागिबो आरो हेबाबे भिडिओ क्लिप राखिछिलो शेयर करि दिसु आपनालोके साबो आरो केनका पाले कमेन्ट करि जनाबोलै नापाहरिबो। आरो जि मय दिया भिडिओ बिलाक जदि भाल पाइसे तेते हाले प्लीज लाइक करिबो कमेन्ट करिबो। आपनालोकर एटा एटा लाइके मोर बाबे उत्साह एटा एटा कमेन्टे मोर बाबे उत्साह हे बाबे कइसु। आरो आपनालके इमानखिनि मरम आशीर्वाद दिसे सकलके अखेक धन्यवाद। आरो मय बर बेसिउ देरी नकरु जेहेतु मय क्लिप धरि राखिसिलु पियाजर चटनी मय केनेदरे बनाइसिलु सकलुय असलते कि हय बनुवा टिप्स बिलाक बेलेक बेलेक हबो पारे मय जेनेदरे बनाओ तेनेकै आपनालोकक शेयर करि दिसु भिडिओटो साबो जि हकले पियाज खाय भाल पाय चटनी खाय भाल पाय हेखत कमेन्ट करि जनाबोलै नापाहरिबो। भिडिओटो साय जदि आपनालोके बनाय खाय तेतिया हले मोक निश्चय कमेन्ट करि जनाबो केनका पाले तेतिया हले भिडिओटो साबोलो। मय एटा लैछु डांगर साइजर पियाज तेने साधारण चटनी बिद तथापितो मन गल शेयर करिबोलै हेबाबे मय भिडिओटो रेकर्ड करिछु। আৰু এফালে এনেদৰে মই কাটি লৈছো পিয়াজখিনি আপোনালোকৰ ইচ্ছা কথা যেনেকুৱা চেপত কাটে কোনো কথা নাই কাৰণ পিয়াজখিনি ভাজিবই লাগিব। মই এনেকৈ ডাঙৰ ডাঙৰকৈ কাটিলো ডাঙৰ বুলি নহয় হৰু হৰুৱে হৈ যাব বাৰু। এনেদৰে মই এটো চেপতে কাটি লৈছো আপোনালোকে মিহি মিহিকৈ কাটিব পাৰে কোনো কথা নাই। এয়া মই এতিয়া পাতি লৈছো এখন ফ্ৰাই পেন যিহেতু মানুহ কম সেইবাবে মই এটা পিয়াজ লৈছো আৰু আপোনালোকে বেছিকৈও ল'ব পাৰে। আৰু যিখিনি পিঁয়াজ আছিলে সেইখিনি মই এনেদৰে তেলতে দি দিছোঁ আৰু অকণমান আপোনালোকে তেলখিনি ধৰক পিঁয়াজখিনিয়ে যাতে পিঁয়াজখিনি ডুবি যায় ভালকৈ সিজি যায় তেলতে তেনেদৰে আপোনালোকে তেল দিব। এয়া মই পিঁয়াজখিনি দি দিলোঁ আৰু ইয়াতে দি দিছোঁ দুটা শুকান জলকীয়া। আপোনালোকে বেছি খালে বেছি এড কৰিব পাৰে আৰু শুকান জলকীয়া দিলে কালাৰটো খুব ধুনীয়া হয় বেছিকৈ যদি আপোনালোকে দিয়ে। আৰু ইয়াত এচিকুট দিছোঁ হালধি। এটা কথা মন কৰিব যদি বৰ বেছি হালধি দি দিয়ে কিন্তু হালধি হালধি গোন্ধ এটা আহি যাব পাৰে সেইবাবে কম পৰিমাণে হালধি এড কৰিব। আৰু ইয়াতে আন্দাজমতে দিলোঁ নিমখ আৰু এইফালে দেখিছে এনেকৈ মই ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ললোঁ পিঁয়াজখিনি। আৰু এতিয়া মই এটা মিক্সি বাটিত যিখিনি মই পিঁয়াজ ৰঙচুৱাকৈ ভাজিছিলোঁ সেইখিনি মই ভৰাই ললোঁ। আপোনালোকে এনেকৈ ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ল'ব তেতিয়া বহুত বেছি চাটনিখন খাই ভাল লাগে। আৰু ইয়াতে মই অকণমান পানী এড কৰিম আৰু এইফালে হৈ গ'ল মোৰ চাটনি ৰেডি। তেনেই সাধাৰণ তথাপিতো শ্বেয়াৰ কৰি দিলোঁ যিসকল নাজানে তেওঁলোকৰ বাবে।